কর্ণ পাইছিলো ইমানবোৰ টোপনি কোমলীয়া বয়সত। সন্ধিয়া হ'ল কি টোপনি আহিল, যতে ততে লোট হোট, হাত বঢ়ালেই টোপনি আহিল, নবঢ়ালেও আহি থিয়। কৰ্ণ সস্তা টোপনি সেইবোৰ এতিয়া নাপাওঁ কিয়, বয়সে বান্ধিলে জ্ঞানৰ ভঁৰাল, ধনৰ ভঁৰাল কামে, পুৰণি টোপনিৰ ভঁৰাল মোৰ উদং, মাথোন সি থিয় হৈ নামে। জ্ঞানৰ ভঁৰাল ধনৰ ভঁৰাল কত পৰিশ্ৰমৰ বিধ, তাৰে টোপনি মোলাব খুজিও টোপনি নাপাওঁ কিঞ্চিত। টোপনি চলিল, শান্তি আঁতৰিল, স্বাস্থ্য ল'লে তাৰ পাছ, টোপনি শুকুৱা ধনৰ বিলত পৰি আছো যেন মাছ। হেৰা জ্ঞানী, হেৰা ধনেৰে চহকী, টোপনি ক'ত পাম কোৱা, এডাৰ নভগা টোপনি বেছি মোৰ ধনৰ ভঁৰাল তিলোৱা।